কারণে বহুত মানে অলপমান ডিপ্রেশনত গুছি যোৱা নিচিনা হৈছে। লাইফটো মানে কোনো একদম হাইফাই হাই কোৱালিটিৰ লাইফ নহয়। মই এজন মিডল ক্লাছ ফেমিলিৰ ল'ৰা হয়। মই আগত বাৰু সুধিছিলোঁ মই আপোনালোকক যে এইজোপা কিহৰ গছ হয়। মই 30 ডেজ মই এই চেলেঞ্জটো ল'ম আজি। মোৰ ফ্ৰেণ্ডৰে মানে এজনে মোক কমেণ্ট মাৰিছিলে মানে কি হ'ল, মোৰ ভিডিঅ'বোৰত মানে কোনো একো হেৰি নাই, কোনো একো টপিক নাই, একো মানে অৰ্থ নোহোৱা ভিডিঅ' বনাওঁ বুলি কৈছে। ঘৰৰ পৰা ওলাই আহিলোঁ বাহিৰলৈ, কেলেকি ঘৰৰ ভিতৰত ভিডিঅ' বনাবলৈ মানে ভাল নালাগে আৰু আন্ধাৰ যিহেতু হৈ থাকে, লাইটৰ পোহৰত ভিডিঅ' বনোৱাতকৈ বেলিটো আছে যেতিয়া বেলি পোহৰতে ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। আৰু আজি তেনেকৈ ক'তো নাযাওঁ, মানে এনেই জাষ্ট কথা পাতোঁ বুলি আপোনালোকক ভিডিঅ' কেইটামান কথা ক'বলৈ ভিডিঅ'টো বনাইছোঁ। আৰু মেইন কথা হৈ গ'ল যে কেইদিনমানৰ আগত মোৰ ফ্ৰেণ্ডৰে মানে এজনে মোক কমেণ্ট মাৰিছিলে মানে কি হ'ল, মোৰ ভিডিঅ'বোৰত মানে কোনো একো হেৰি নাই, কোনো একো টপিক নাই, একো মানে অৰ্থ নোহোৱা ভিডিঅ' বনাওঁ বুলি কৈছে। চ' তাকে তাৰ ওপৰতে মানে দুআষাৰ ক'ম বুলি ভাবিছোঁ। চ' গাইজ, একচুৱেলি মোৰ যোনটো কণ্টেণ্ট, সেই কণ্টেণ্টটো হৈ গ'ল মানে মই বেছিভাগ মানে ভিডিঅ' ক'ৰবাত ফুৰিব গ'লে বনাওঁ বা সেইটো টপিকৰ ওপৰতে মোৰ কণ্টেণ্টবোৰ, মানে মই সেইটো টপিক বিচাৰি লৈছিলোঁ যে মই ক'ৰবাত যদি ফুৰিব যাওঁ বা ক'ৰবাত যদি যাওঁ মানে তেতিয়া তাৰ ওপৰত এটা ভিডিঅ' বনাই সেইটো ভিডিঅ' ছ'চিয়েল মিডিয়াত আপলোড কৰা। চ' সেইটো কণ্টেণ্ট মোৰ স্পেচিয়েলি মোৰ সেই কণ্টেণ্টটোৰ ওপৰতে মই ভিডিঅ' বনাইছিলোঁ। বাট যেতিয়াৰ পৰা মই ঘৰলৈ আহিলোঁ, তেতিয়া ঘৰলৈ অহাৰ পিছৰ পৰা তাৰপিছত মই অকেজনেলি কিবা ভিডিঅ' বনাওঁ। ধৰি লওক এতিয়া বিহু টাইমত ভিডিঅ' বনোৱা হয় বা পূজা বা এনেকুৱা ধৰণৰ কথাবোৰ, বা ক'ৰবাত কিবা পাতিলে, কিবা হ'লে, এই ক'ৰবাত গৈছোঁ, বিয়া খাব গৈছোঁ, কিবা কৰিব গৈছোঁ, সেইবোৰ ওপৰত ভিডিঅ' বনাইছিলোঁ আৰু ভিডিঅ' বনাই আপলোড দিছিলোঁ। কিবা পকেনে ক'ৰবাত কিবা কণ্টেণ্ট যদি পাই যাওঁ তো তাৰ ওপৰত ভিডিঅ' বনাওঁ। চ' সেইবোৰ কণ্টেণ্ট মানে মোৰ দি আছিলোঁ এই ইমান দিনে। বাদ বাকী মেইন কণ্টেণ্টটোতো হৈ গ'ল মানে মোৰ আপোনাৰ ফুৰিব যোৱা, নতুন জেগা চোৱা, তাৰপিছত নতুন জেগা এক্সপ্ল'ৰ কৰা। চ' তাৰ ওপৰতে মই স্পেচিয়েলি মই সেইটো লৈ বাছি লৈছিলোঁ। বাদ বাকী এতিয়া যিহেতু একো কৰিব পৰা নাই, ক'তো যাব পৰা নাই, মেইন কথা ক'তো যাব পৰা নাই আৰু কিছুমান প্ৰব্লেম থাকে দিয়কচোন মানুহৰ। চ' সেই প্ৰব্লেমবোৰৰ কাৰণে ক'তো যাব পৰা নাই, পইচা পাতি প্ৰব্লেম, ধৰি লওক ফেমিলি প্ৰব্লেম, চ' বহুত কিবা কিবি প্ৰব্লেম আহি যায়। চ' সেইটো কাৰণে মই ক'তো যাব পৰা নাই। তো সেইটো কাৰণে মই আপোনালোকক মানে নতুন নতুন ভিডিঅ' আপোনালোকক কণ্টিনিউৱাছলি দি থাকিব পৰা নাই। চ' তাকে মানে অলপ ভাবি কিনে মানে বেয়া লাগিছে, মনটো অকণমান দুখ লাগি আছে এইকেইদিন, কেলেকি ক'তো যাব পৰা নাই। প্ৰায় এপ্ৰিল মাহত মই ঘৰত সোমোৱা, এপ্ৰিল মাহৰ পৰা মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এতিয়া অক্টোবৰ সোমালে, প্ৰায় ছয় নম্বৰ মাহ হ'ব এতিয়া মই ঘৰতে থকা। আৰু ঘৰত থাকি থাকি মানে কি হ'ল, মানুহ মানে একেটা জেগাত, মই মানে স্পেচিয়েলি যিহেতু ঘূৰি ফুৰা মোৰ স্বভাৱ এটা যিহেতু আছে, তো সেইটো কাৰণে মানে একে জেগাতে একেটা মানে জেগাত মানে একেখিনি মানুহকে চাই চাই মানে তো কিবা মানে মাইণ্ডটো মানে ফ্ৰেছ নহয়, মানে মাইণ্ডটো মানে কিবা এইটো কয় যে মনটো মানে বিশৃংখল হৈ থকা নিচিনা বুলি কয় যে, চ' বিশৃংখল হৈ আছে মানে এতিয়া মোৰ মনটো। চ' সেইটো কাৰণে একো কৰিব পৰা নাই, একো মানে কামত মানে লগা নাই, কামত মন দিব পৰা নাই। চ' ভাবিলোঁ তাকে তাৰ ওপৰত অলপমান কথা পাতোঁ আপোনালোকক। চ' গাইজ, এতিয়া আহোঁ মেইন টপিকলৈ। চ' মই মানে কি হ'ল, ভাবি মেলি এটা কথা ভাবিলোঁ যে মই মোৰ ফেমিলিখিনিৰ লগত, যিমানখিনি মোৰ ফেমিলি আছে আপোনালোক মানে, চ' আপোনালোকৰ লগত এটা চেলেঞ্জ ল'ম বুলি ভাবিছোঁ, মানে মোৰ লাইফৰ ওপৰত, মানে মোৰ নিজৰ লাইফটোক লৈ এটা চেলেঞ্জ ল'ম। তো চেলেঞ্জটো কি হয় ভিডিঅ'টো শেষলৈ শেষলৈ গম পাই যাব। চ' আৰু এটা কথা ভাবিছোঁ, মানে মই ভাবিছোঁ যে মোৰ আজিৰ পৰা আপোনালোকক মোৰ ডেইলি লাইফ, যোনটো ডেইলি লাইফ ষ্টাইল, তো ক'তোতো যাব নোৱাৰোঁ বৰ্তমান, ক'তো যাব পৰা অৱস্থাটো নাই, কেলেকি মানে কিছুমান মই যেতিয়া ক'ৰবাত যাওঁ চ' মানে মই টোটেলি এটা টাইম লৈ যাওঁ, মানে এনেকুৱা নহয় যে জাষ্ট গ'লোঁ আহিলোঁ বা এসপ্তাহ কাৰণে গ'লোঁ আৰু আহি দিলোঁ, তো সেনেকুৱা টাইমিং মানে মোৰ কোনো টাইমিং নাথাকে মানে।
সো সেইটো কারণে মই যেটা কবাত যাও প্রায় কেতিয়াবা এক মাহ হয়ে যায় কেতিয়াবা দুই তিনি মাহ কেতিয়াবা এনেকা স্টাইলত মানে মই ট্রেভেল করো সো সেইটো কারণে মোর ভিডিওবোৰ যেতিয়া ওলাই যাও তেতিয়া কন্টিনিউয়াসলি আপোনালোকে পাই থাকে আর ইউটিউবত তো ভিডিও নিদিয়া মই প্রায় দুমাহ উপর হয়ে গেল একালেকি সিকিমর ভিডিওই মই কমপ্লিট নকলো এই মানে এটা চাওক মানুহ এটা ধৈর্য থাকে নহয় ধৈর্যটা মানে কেতিয়াবা হেরাই যায় মানে হেরাই যাওয়ার লগে কামবোৰ কৰি থাকিব মন নাযায় আর আপনি যেটা কিবা এটা কাম কৰি থাকিব সেই কামটো যদি ফলটো যদি নাপায় সো ফলটো নাপালে মানে কি হল সেই কামটো কৰিব মন নাযায় মানে আর মোর এটা কিবা এটা মানে মাইনাস পয়েন্ট আছে নেকি মই যিকোনো কাম ধরে লোক অকল ইউটিউব বুলি নহয় বা ফেসবুক বা সোশ্যাল মিডিয়া ভিডিও বনোয়া কথা নহয় যিকোনো কাম মানে কিবা এটা কাম করো কাম করার পিছত কামটো মানে আধাতে মানে কি হল এটো কাম স্টপ হয়ে যায় মানে আজিলেকে বর্তমানলৈকে মই হেনকা পাই আছো কোনো মানে কাম মোৰ সাকসেসফুলি কমপ্লিট কৰিব পৰা নাই সো বাট এইটো কাম মই মানে ইউটিউবৰ ভিডিও এটো একো ডাঙৰ কথা নহয় যে ভিডিওটো বনালোঁ ফেসবুকত যেনেকে এৰিছোঁ তেনেকে ইউটিউবতো এৰিব পাৰোঁ কিন্তু কি হল মানে এটা কথা ন আপোনাৰ যদি কামটো যদি নিসিজে মানে সেই নিসিজা কামটো মানে যিহেতু সিজাই থাকিবতো মন নাযায় ন সো হেনকা কথা মানে সেইকাৰণে ভিডিও মই ইউটিউবত দিয়া এৰিয়ে বাদেই দি দিলোঁ বাট এতিয়া আকৌ ভাবিছোঁ কণ্টিনিউয়াছলি ভিডিও এটা এটাকে আপলোড কৰি থাকিম আৰু এটা কথা ভাবিছোঁ আপোনালোকৰ লগত মানে মই ডেইলি মোৰ লাইফ ষ্টাইল মই শ্বেয়াৰ কৰিম গাইজ মানে এটা কথা কৈ দিওঁ মোৰ লাইফটো মানে কোনো একদম হাই কোৱালিটিৰ লাইফ নহয় আৰু মই এজন মিডল ক্লাছ ফেমিলিৰ ল'ৰা হয় মোৰ দেউতা কোনো মানে গভৰ্ণমেণ্ট এমপ্লয়ী নহয় কোনো বা অইল ইণ্ডিয়া এমপ্লয়ী নহয় এজন বিজনেছমেন হয় আৰু এনেকুৱা হাই ফাই বিজনেছমেনো নহয় আৰু জাষ্ট বিজনেছ কৰে সৰু সুৰা কিবা কিবি এনেকুৱা বিজনেছ কৰি মেলি আমি ঘৰখন চলাই আছে আৰু বাকী মোৰ লাইফটো আধা আধি মানে কিছুমান পাৰ্ট মই কৈ দিছোঁ সো গাইজ অলপমান আজি দেখাই দিছোঁ আপোনালোকক সো এইটো হৈ গ'ল আমাৰ বাউণ্ডেৰীটো অ'কে সো আগতে ইমানবোৰ নাছিলে আগতে ইয়াত এই গেটখনৰ জেগাত আগতে নঙলা আছিলে সো বহুতে আগৰ পৰা যোনে মোক ফ'ল' কৰি থৈছে তেওঁলোকেতো দেখিছে ইয়াত আগতে নঙলা আছিলে বাট বৰ্তমান গেট লগোৱা হ'ল আৰু অলপ দেখাই দিওঁ আপোনালোকক সো এই ঘৰটো ভাঙি দিয়া যাব কাৰো কেইদিনমানৰ পিছত আৰু এইটো আমাৰ ঘৰটো আমাৰ ঘৰখন আৰু কি হ'ল মোৰ বুলিবলৈ এই ঘৰখনত একো বস্তু নাই মানে মই জাষ্ট মানুহটো আছোঁ আৰু দেউতাই বনোৱা ঘৰত আছোঁ আৰু দেউতাৰ টকাৰে মই বৰ্তমান জীৱন নিৰ্বাহ কৰি আছোঁ মোৰ নিজৰ বুলিবলৈ একো এতিয়ালৈকে হোৱা নাই আৰু নহ'ব বুলি নকওঁ হ'ব ইন ফিউচাৰ নিশ্চয় হ'ব কিবা নহয় কিবা এটা প্লেন বিটো মানুহৰ থাকেই চ' মোৰ প্লেন বি আছে সেয়া ভিডিঅ' আগলৈ মোৰ জীৱনৰ কথাবোৰ আপোনালোকক কৈ যাম মানে আগত মই সুধিছিলোঁ মই আপোনালোকক যে এইজোপা কিহৰ গছ হয় চ' এই গছজোপা এজনে অকল শুদ্ধ উত্তৰ দিছে যে কফি গছ হয় চ' য়েছ ত' এইজোপা হৈ গ'ল কফি গছ ত' কফি গছ একচুৱেলি কফি গছ মই আগত দেখি পোৱা নাছিলোঁ আৰু মোৰ ঘৰতে লগাইছে আৰু এজোপা গছ দাদাই ৰুইছে চ' সেই গছজোপা মানে মই গুটি লগা দেখি কিনে মই সুধিলোঁ যে এজোপা কি গছ হয় আপোনালোকক চ' এজনে কৈছিলে কফি গছ বুলি চ' য়েছ এজোপা কফি গছ চ' কফি গছ মানে এনেকুৱা ধৰণৰ থাকে মানে এজোপা অলপ চাহ গছৰ নিচিনাই বা ইয়াত গুটিটো এনেকুৱা লাগিছে কেনেকৈ কি ষ্টাইলত বনায় সেইটো নাজানো বাৰু পিছত জানিলে মানে আপোনালোকক দেখুৱাম কেনেকৈ বনায় কফি কোনোবা এদিনা ক'বা চান্স পালে সুবিধা পালে দেখুৱাম ভিডিঅ'টোত হ'লে এইটো গাইজ মোৰ চেলেঞ্জটোত মানে পাঁচটা ৰুল আছে ত' সেই ৰুলকেইটা ফ'ল' কৰিব পাৰিলেহে মোৰ চেলেঞ্জটো মানে কমপ্লিট হ'ব ৰুলকেইটা কৈ দিছোঁ আপোনালোকক চ' ৰুল নাম্বাৰ 1 চ' মই ডেইলি সদায় এখন এখন চেলফি ল'ব লাগিব আৰু ৰুল নাম্বাৰ 2 ডেইলি 4 লিটাৰ পানী খাব দিছে মানে চ' ৰুল নাম্বাৰ 2টোত যিটো আমাৰ লাইফত এইটো চলিয়ে থাকে সদায় বাট আমি পানী বহুত কম খাওঁ চ' সেইটো কাৰণে এইটো এটা ৰুল বনাই দিছে ত' 4 লিটাৰ পানী ডেইলি খাব লাগিব আৰু ৰুল নাম্বাৰ 3 হৈ গ'ল এইটো আপোনাৰ ৰুল নাম্বাৰ 3টো চ' মই মানে ডেইলি 10 পেজ মানে কিতাপ পঢ়িব লাগিব ত' যিকোনো কিতাপ ধৰি লওক আপোনাৰ মেণ্টেল হেল্থৰ ওপৰত বা আপুনি বিজনেছ মাইণ্ডেড কিবা কিতাপ পঢ়িব পাৰে চ' মই তাৰ কাৰণে কিতাপ এখন আপোনালোকক কি কিতাপ পঢ়িম চ' নেক্সট ভিডিঅ'ৰ পৰা আপোনালোকে গম পাই যাব যিহেতু ডেইলি ভিডিঅ' বনাম বুলি আপোনালোকক কথা দিছোঁ আৰু বাকী ৰুল নাম্বাৰ 4 প্ৰায় 45 মিনিটছ টু 1 আৱাৰ মানে এক্সাৰচাইজ কৰিব দিছে ৰুল নাম্বাৰ 4ত চ' সেইটো তোৰ এক্সাৰচাইজটোতো ডেইলি মানে কি হ'ল কাম চাম যেতিয়া যাওঁ তেতিয়াতো আমাৰ খোজকঢ়া মেলা হৈ যায় চ' সেইটো বাৰু তাতে মিলাই ল'ম আৰু গাইজ ৰুল নাম্বাৰ ফাইভটো হৈ গ'ল মই ডেইলি মানে মোৰ ডায়েট মেইনটেইন কৰিব লাগিব চ' মোৰ মানে ডেইলি লাইফত মই কেতিয়াও মানে ফাষ্ট ফুড ব্যৱহাৰ কৰিব নালাগিব চ' সেইটো হৈ গ'ল ৰুল নাম্বাৰ 5 চ' এইকেইটা হৈ গ'ল চেলেঞ্জৰ ৰুল চ' এই ৰুলকেইটা যদি মই কমপ্লিট কৰিব পাৰোঁ তেতিয়াহে মোৰ চেলেঞ্জটো মানে ফুলফিল হ'ব মানে চ' ডেইলি প্ৰায় মই 30 ডেইজ মই এই চেলেঞ্জটো ল'ম আজি হৈ গ'ল 24 অক্টোবৰ চ' 25 অক্টোবৰ অৰ্থাৎ কাইলৈৰ পৰা মোৰ এই চেলেঞ্জটো ষ্টাৰ্ট হ'ব আৰু এক মাহ থাকিব 25 অক্টোবৰলৈকে
So, again, a total 30 days of challenge. So, a challenge to complete video. Daily. Did I আখা কইছো আপোনালোকে মোৰ লগত থাকিব আৰু চ্যালেঞ্জটো মানে কমপ্লিট কৰাত সাপোর্ট কৰিব সো চ্যালেঞ্জটো লোৱা কাৰণ আছে খেলেকি ভিডিঅ' আৰম্ভণিতে মই আপোনালোক কৈছিলো যে মই কটো যাব পৰা নাই সো এটো কাৰণে বহুত মানে অলপমান ডিপ্ৰেশনত গুচি যোৱা নিচিনা হৈছে খেলেকি মোৰ মনটো মানে গুৰণিয়া মন যেতু উৰি ফুৰিব বিচাৰে কিন্তু উৰি ফুৰিব পৰা নাই যেতু একেডক জায়গাতে আজি 5 মাহ সময় পা একেডক জায়গাতে আছো তো এটো কাৰণে মানে কি হল অলপ মানে মাইন্ডটো মানে ডিপ্রেশনৰ গুছি যোৱা নিচিনা হৈছে সো তাৰ পৰা উলাই হেবলে এই চ্যালেঞ্জটো লোৱা হৈছে আৰু নিজকে মানে ইমপ্ৰুভ কৰিবলে চ্যালেঞ্জটো লৈছো বাকি আশা কৰিছো আপোনালোকে সাপোর্ট কৰিব আৰু মোৰ লগত থাকিব হদায় আৰু আপোনালোকে ইয়াৰ ওপৰত কি কথা কি মন্তব্য দিব কমেন্টত কমেন্ট বক্স এনি টাইম খোলা থাকে আপোনালোকে কমেন্ট কৰিব পাৰে বাকি গাইস এই চ্যালেঞ্জকেইটা মই আপোনালোকক কেনেকৈ দেখাই থাকিম সো সেইটো তাৰ ওপৰত ক'লোঁ আপোনালোকক মই ডেইলি মোৰ লাইফষ্টাইলৰ ওপৰত ভিডিঅ' বনাম সো তাৰ মোৰ লাইফটোৰ ওপৰৰ বিষয়ে আপোনালোকৰ আগত ক'ম সো এটা এটাকৈ প্ৰতিটো ভিডিঅ' যোগেদি আপোনালোকক কিছুমান কথা মোৰ লাইফৰ ওপৰত কৈ যাম সো সেইখিনিও আপোনালোকে পাই থাকিব বাকী আপোনালোকৰ যদি কিবা স্পেচিয়েলি জানিব মন যায় মোৰ বিষয়ে মোৰ ওপৰত সো তাৰ ওপৰত আপোনালোকে কমেণ্ট কৰিব সো সেই কমেণ্টটো চাই মেলি আপোনালোকক তাৰ বেসিসত মানে সেই কমেন্টটোর উপর মই ভিডিও বানাবলে চেষ্টা করম সো গাইস এটাই আছিল আজির ভিডিওটো সো নেক্সট ভিডিওর উপর আপনাদের মোর ডেইলি লাইফের উপর ভিডিও পাব সো আই হোপ আপনাদের ভিডিওবোর চাই ভাল পাব আর সাপোর্ট করব বলে আশা করল ভিডিওটি যান পারে শেয়ার করে দিব আর আপনার ফ্রেন্ডর মজত ফ্যামিলির মজত আর আমার ফ্যামিলিলে আপনার ফ্রেন্ডকো ইনভাইট করে দিব ঠিক আছে বাকি গাইস আজিলে ইমানে চলক পাম নেক্সট ভিডিঅ'ৰ পৰা এতিয়ালৈকে কিপ স্মাইলিং এণ্ড কিপ ট্ৰেভেলিং গাইজ যিটো মই কৰিব পৰা নাই চ' কৰিম নিশ্চয় এদিন ত' ঠিক আছে গাইজ চ' বাই বাই